নবৰাত্ৰিৰ দশেৰা শেষ হৈছে, কিন্তু তাৰ মাজতে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এটা বিশেষ ভিডিঅ'। এজন যুৱকৰ কাণত আৰক্ষীয়ে পেপা লগাইছে আৰু তাৰ পাছত আনজন যুৱকক পেপা বজাবলৈ কৈছে আৰক্ষীয়ে। যুৱকজনে পেপা বজাইছে, পিছে শক্তি কমকৈ দিছে। তেতিয়া আৰক্ষীয়ে কৈছে অধিক শক্তি দি পেপা বজোৱা। এবাৰ একেই দশা হৈছে আনজন যুৱকৰ। আনজন যুৱকৰ কাণতো পেপা লগোৱা হৈছে আৰু লগৰজনে এইদৰে পেপা বজাইছে। দৃশ্যটো পুনৰবাৰ চাওক। পেপাৰ শব্দ শুনি যেন এই যুৱককেইগৰাকীৰ কাণৰ পৰ্দা একেবাৰে ফাটি গৈছে, একো যেন তেওঁলোকে এতিয়া শুনাই নাই। অৱশ্যে মধ্যপ্ৰদেশৰ জবলপুৰ আৰক্ষীয়ে এইদৰে ব্যৱস্থা লোৱাৰ এটা কাৰণো আছে। দশেৰাৰ সময়ত জনসমাগমৰ মাজত এই যুৱককেইগৰাকীয়ে পেপা বজাই যাকে তাকে হাৰাশাস্তি কৰিছিল আৰু এই দৃশ্যই দেখা পালে জবলপুৰ আৰক্ষীয়ে, আৰু তাৰ পাছত আৰক্ষীয়ে দিলে শাস্তি। কেৱল সিমানেই নহয়, কাণত ধৰাই দুয়োগৰাকী যুৱককেই এইদৰে উদ্বাস কৰালে। ভৱিষ্যতে হয়তো আৰু উৎসৱৰ নামত পেপা বজাই এই দুগৰাকী যুৱকে আন কাকোকেই হাৰাশাস্তি নকৰে, কিন্তু আৰক্ষীয়ে দুয়োগৰাকী যুৱকক ভালকৈ এখেকনি দিলে। ব্যুরো রিপোর্ট, টাইম 8।